খুচৰি থাকিব লাগে হা, এনেকে মুকলিকে নিলে এটা ধুনীয়াকে পায়। গাড়ীখনত ডিকিত আৰামছে পেলাই থ। গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলো ভালেই আছে আৰু সকলো ভালে থকাটোৱে বিচাৰোঁ। মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ 1 বজাত, আৰু গাটো বহুত বেয়া, তথাপিতো আপোনালোকৰ কাৰণে কিবা নহয় কিবা এটা আনিলে ভাল লাগে, সেইকাৰণে আনিছোঁ আৰু ভিডিঅ' বুলি ভাবিলে মানে কি আৰু কি কৰোঁ কি নকৰোঁ গোটেইখিনি আপোনালোকক ক'ব পাৰিলে ভাল লাগে। আৰু অকণমান ধৰিব পাৰিছেই চাগে, মুখখন অকণমানে কিবা শুকাই খিনাই থকা নিচিনা লাগিছে আৰু টোপনি ভালকৈ যাবলৈ পৰা নাই, মানে সোনকালে উঠিবলগীয়া হ'ল। আৰু মাইনাহঁতো মানে প্ৰগ্ৰেম চাই ৰাতিপুৱা 6টাতহে আহিছে, অকণ সিহঁতৰ খেলি মেলি হ'ল মানে হেৰিবিলাক, ৰুটিনবিলাক এতিয়া, সেয়েহে ভাত নাখাওঁ বুলি কৈছে, কিন্তু কাপোৰকেইযোৰ লৈ যায় এতিয়া ওলাইছে সিহঁত। অকণমান মানে তেহেঁতৰ যিটো মানে প্ৰগ্ৰেম আছিলে অকণমান অদলা বদলা হ'ল কাৰণে অকণ শুব পাৰিলে বাৰু, সেয়েহে এতিয়া মাইনাই কৈছে আমাৰ কাপোৰখিনি এতিয়া এয়া চাওক উলিয়াই থৈছোঁ, এইখিনি দেখিছেনে। আৰু কাইলৈ যে মোক মাইনাই দিছিলে, আমাৰ জ্যোতিকা মাইনাই, সেইখন চাদৰো দিছোঁ, কিবা গাঁৱলীয়া চিনত লাগিব বুলি কৈছে। আৰু এইখিনি কাপোৰ এতিয়া দিছোঁ। আৰু আপোনালোকে যে মানে আমাৰ জ্যোতিকাৰ বৌয়েকগৰাকী বহুত ভাল লাগিলে, সকলোকে ভাল লাগিলে বাৰু, ঢলপুৰবাসী সকলোকে ভাল লাগিলে, কিন্তু তেখেতসকলে মানে মাইনাৰ মানে বৌয়েকে মোক এটা কলডিল দিছিলে, আৰু মই হাতখনৰ পৰা যিহেতুকে মোৰ বাওঁ হাতখনত মানে স্প্ৰিং পাতি লগোৱা আছে, সেইকাৰণে মই ইমান মানে ধৰি পেলাই কাম চাম কৰিব নোৱাৰোঁ, মানে কলডিল চলডিল কাটিব নোৱাৰোঁ, জুৰি কাম কৰিব নোৱাৰোঁ। এতিয়া আমাৰ দীপালী বাইদেউ আহিছে, দীপালী বাইদেউ ধুনীয়াকৈ মোক কলডিলটো কাটি দিছে, আৰু দুয়োজনীয়ে হেৰি চেল ৰুটি বুলি কয় নেকি সেইটো, কালি মাইনাৰ বৌয়েকে দিছিলে, সেই মাইনাজনীয়ে দিছিলে, আৰু সেই চেল ৰুটি দি পেলাই আমি ধুনীয়াকৈ এতিয়া গাখীৰ চাই হেকাপ হেকাপ খাই লৈছোঁ দীপালী বাইদেউৰ লগত, খাই পেলাই এতিয়া আপোনালোকক দেখাওঁ দেই কলডিলখিনি কি ধুনীয়াকৈ কাটি দিছে মোক দীপালী বাইদেউ, আহক। এইয়া এতিয়া দীপালী বাইদেউ ধুনীয়াকৈ কাটি দিছে, চাওক কলডিলখিনি। অঁ কাপোৰকেইযোৰ লৈ লৈছোঁ এনেকৈ, শ্বুটিঙত নহ'লে বেগ চেগ নিব নোৱাৰে, বেগত একো লাভ নাই আৰু, একদম বেগৰ পৰা এযোৰ উলিওৱা মানেও সেইফালে শেষ আৰু, আন্ধাৰ হৈ যাব, খুচৰি থাকিব লাগে হা, এনেকৈ মুকলিকৈ নিলে এটা ধুনীয়াকৈ পায়, গাড়ীখনত ডিকিত আৰামছে পেলাই থওঁ, তেতিয়া এযোৰ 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 একদম দেখাই পেলাই লৈ যাওঁ, যা ধুনীয়াকৈ কৰি আগে। গানটোৰ নাম কি? গানটোৰ নাম বৰ্তমান এতিয়ালৈকে ঠিক হোৱা নাই, কিন্তু ধুনীয়া গান আপোনালোকে চাব পাব, বহুত ভাল গান এটা আহি আছে। যা এতিয়া বিয়া খাবিগৈ না, প্ৰথম প্ৰথম বিয়া খাবগৈ লাগিব, আকৌ প্ৰমোশ্যন এটা, অঁ প্ৰমোশ্যন লাগিব, কিবা হয় নাজানো, আৰু এদিনতে মিলাব, কাৰণ কালি মানে হেৰি হ'ল, বহুত টোপনি খতি হ'ল, 5টা 6টা বজাত পাইছোঁ ঠিক যাই দিওঁ তেনেহ'লে। মাতটো গণ্ডগোল হৈ আছে, কালি চিঞৰা মাত ভাঙি আছে, মাইনাহঁত যোৱাৰ পাছতে অকণমান শুলোহি, শোৱাৰ পাছত উঠি কৰি ধূপ ধূনা মানে ফ্ৰেছ হৈ ধুনীয়াকৈ ধূপ ধূনা লগালোঁ, লগোৱাৰ পিছত মাহঁতৰ ঘৰৰ পৰা ফোন কৰিছে, আৰু পাহৰিয়ে থাকিলোঁ আজি ফাংচন আছে, মানে বহাগী ফাংচন, বহাগী বিদায় পাতিছে, আৰু মায়ে কৈছে আহিবি আহিবি বুলি ক'লে, এতিয়া ভাবিছোঁ গাটোও ইমান ভাল লগা নাই, নাযাওঁ বুলিও কৈ আছে, তথাপিতো ভাবিছোঁ নাই আৰু কিমাননো মানে এনেকুৱা মন চন মাৰি কৰি থাকিম, অকণমান তেনেকৈ অকণ চাওঁগৈ, অকণ ভাল লাগিব মনটো, সেয়েহে এতিয়া ওলালোঁ সাজি কাচি, আৰু মোৰ লগত যাব আমাৰ ডিকু, তাকো লৈ যাম, মাহঁতৰ ঘৰতে ভাতকেইটা খাম, খাই অকণমান তাত ফাংচন চাম, চাই পেলাই বাহিৰে বাহিৰে আকৌ আমাৰ ওচৰতো আৰু বেবেজী আৰু মাহৰী ৰাতি বুলি কয় তেনেকুৱাটো বোলে ফাংচন আছে আজি, এতিয়া খবৰ দিছে, তাতো অকণমান চাম, আৰু যদি চাওঁ আপোনালোকক দেখাই পাবই বাৰু আপোনালোকে, আৰু ইমান মনো যোৱা নাই আজি তেনেকৈ চাবলৈ, তথাপিতো আপোনালোকৰ ভিতৰে কিছু কিছুৱে কয় আজিকালি আপোনাৰ ভিডিঅ'সমূহত অকল ইম'চনেল ইম'চনেল তেনেকৈ কয়, অকণমান ফূৰ্তি ফাৰ্তা কৰিব, সেয়াই কৰিবলৈ যত্ন কৰিম, আপোনালোকক কেনেকুৱা ভিডিঅ'নো দিম আৰু, এই বয়সতো আৰু সেয়া ভিডিঅ'ই হয়নে নহয়, যেনেকুৱা মানে তেনেকৈ হাঁহি ফূৰ্তি বহুত একে হেৰি কৰিবলৈ ভালো নালাগে, তথাপিতো আপোনালোকে বিচাৰিছে যেতিয়া দিবলৈ চেষ্টা কৰিম, আৰু মোৰ বিশেষকৈ মাইনাজনী হেৰিলে মনত পৰি আছে, আমাৰ জ্যোতিকা মাইনালে আৰু কণমানিটোলৈ ফুলেই মানে ইটো সিটো মানে সি যে ইটো সিটো বস্তু চুই থাকে সেইখিনি কথা মনত পৰি আছে, আৰু সি চিলটখনো এৰি থৈ গ'ল, তাৰ কিতাপখনো বৰ ধুনীয়াকৈ থৈছোঁ, কিতাপ চিলট এৰি থৈ গ'ল, আৰু হেৰি সি খেলা হেলিকপ্টাৰ এখন আছিলে, গাড়ী এখন সেইকেইখন মানে ধুনীয়াকৈ পলিথিন এটাত সোমোৱাই মই বাহিৰত মানে এটা গডেজ আছে তাতে সোমোৱাই থৈ দিছোঁ, আকৌ সি আহিলে খেলিব পাৰিব বুলি, বেয়া লাগিছে মানে বহুত বেয়া লাগিছে, আৰু কিনো মানে ক'ম আৰু আপোনালোকে বুজি পাইছে চাগে, বহুত বেয়া লাগিছে, আৰু আশীৰ্বাদ কৰিছোঁ সিহঁতৰ সংসাৰখন যাতে সুখৰ হওক, এইটো কিজনি ভগৱানে ভালৰ কাৰণেই কৰিলে এনেকুৱা সেইটোৱে ভাবি থৈছোঁ, গতিকে আৰু নপাতো আৰু সেয়া কথা বলক, সিহঁতে ভালে থকাটোৱে মোৰ লাগে মোক লাগে, আৰু এতিয়া বলক আমাৰ ইয়াত
কাৰ্যক্ৰম হৈছে মানে সেইখিনি পালোহি আৰু মাইক মানে সম্বৰ্ধনা জনাবৰ কাৰণে মাইক ষ্টেজৰ ওচৰত বহি আছে গতিকে ব'লক অকণমান দেখাবলৈ চেষ্টা কৰিব লগা হ'ল ভাত পানী খাই আহিলোঁ মানে ইয়ালৈ ভাত পানী খাই বাহিৰে বাহিৰে ইয়ালৈ আহিছোঁ মাইক মানে এতিয়া ষ্টেজৰ ওচৰতে ৰখি আছে প্ৰগ্ৰেম হৈ আছে মায়ে অকণমান চাওক আমি এতিয়া ঘৰৰ অভিমুখে যাওঁ গতিকে ব'লক আৰু ক'ত কি কৰোঁ গোটেইখিনি দেখাম যদি প্ৰগ্ৰেম চাওঁ আপোনালোকক দেখাম যদিও নেচাওঁ তেতিয়াও মানে আপোনালোকক একে ঘৰত লগ পাম আৰু বিশেষকৈ এখেতসকলক বহুত বহুত ধন্যবাদ বহুত ভাল লাগিল আৰু এই মাইনাজনী কৃষ্ণ এই মাইনাজনী দেখোঁতে মই ভাবিছিলোঁ ক্লাছ 9 মানত পঢ়ি আছিলে হ'বলা কিন্তু এতিয়া মাইনা কৈ দিয়া তুমি কিহত পঢ়ি আছা কৈ দিয়া আৰু বেলেগ এটা কৰি আছিলা ন সেইটো কোৱা জবটো কথা আৰ্ট স্কুলৰ ন স্কুল এখনত সোমাই আছে ন বহুত ভাল লাগিছে আৰু আগুৱাই যোৱা দেই তেখেতক এখন খোলা ব্যৱস্থাৰে সম্বৰ্ধনা জনাব আমাৰ চিৰ পৰিচিত ঢোলৰ ৰজা মাধৰে শ্ৰীযুত যুৱ চন্দ্ৰ ডেকাদেৱ আমি সম্পূৰ্ণ অনুষ্ঠানটি ইমানকে সামৰিব বিচাৰিছোঁ দেউতাৰ মানে যিটো উদ্যম বহুত ভাল লাগিছে আৰু একদম বহুত ভালকৈ থাকক আশীৰ্বাদ কৰিছোঁ নিৰোগী হৈ থাকক আৰু ভালকৈ জীয়াই থাকক আৰু দেই আৰু একদম যেতিয়ালৈকে থাকে তেতিয়ালৈকে ঢোল বজাই থাকিব মই নাচিম দেই আৰু ¡Gracias!
কাঞ্চন চাই বাহিৰে বাহিৰে আহিলোঁ ঘৰলৈ। ঘৰ পালোহি আৰু বেলেগত নগ'লোঁ। তাত আৰু আপোনালোকক এইখিনিতে কওঁ, আজি মাইহঁতৰ তাত মানে য'ত ফাংচন হৈছিলে তাত মানে মোক যিটো সন্মান দিলে বহুত ভাল লাগিছে। সকলোকে ধন্যবাদ জনাইছোঁ ভিডিঅ'টো যোগেদিয়ে, বহুত বহুত ধন্যবাদ। মোক ইমানখিনি আপোনালোকে যোগ্য বুলি ভাবি পেলাই যে মোক এইটো সন্মান দিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ। খোলাই নাই বাৰু ডিঙিৰ পৰা। আৰু আপোনালোকক মই কৈছোঁ দেই, মই যে হাঁহি হাঁহি ভিডিঅ' বনাওঁ, মই যে যিটো হাঁহি মাৰোঁ, এই হাঁহিটো মানে মোৰ কৃত্ৰিম হাঁহি নহয় দেই। এই হাঁহিটো মানে মই এনেকৈ মোৰ খোলা হাঁহি আৰু একদম ঢেক ঢেককৈ হাঁহি দিওঁ আৰু, এইটো দুখতো হাঁহিটো সুখতো হাঁহিটো। কাৰণ মোৰ মুখত আগৰ পৰাই সৰুৰ পৰাই মোৰ হাঁহিটো নগুচেই মুখত, হাঁহিটো থাকেই, চবেই কয়েই এজনী হাঁহিলি হাঁহিলি কয়। গতিকে আপোনালোকে কিবা অসুবিধা পায় নেকি বাৰু জনাব দেই মোৰ হাঁহিটোত। মই নিজে পিছত ভাবোঁ আৰু ইমান ইমান হাঁহি থাকোঁ দেখোন ভিডিঅ'ত, সেয়াই অট'মেটিক আহি থাকে হাঁহিটো। আৰু আপোনালোকক কওঁ, মই মোক ইমান ধুনীয়াকৈ আপোনালোকে আগবঢ়াই নিছে, ইমান ধুনীয়াকৈ মোক কমেণ্টসমূহ দিয়ে, ইমান সুন্দৰ সুন্দৰ মোক দিহা পৰামৰ্শ দিয়ে। আগলৈও যাতে এনেকৈ আপোনালোকে মোক দিহা পৰামৰ্শ দি যাব বহুত ভাল লাগে। আৰু ভুলটো শুধৰাই দিব, মোৰ যোনটো ভুল হয় সেইটো আপোনালোকে শুধৰাই দিবলৈ বহুত আপোনালোকৰ অধিকাৰ আছে সেইটো। বহুত বহুত ধন্যবাদ দিছোঁ আকৌ এবাৰ ইমানখিনি মোক মৰম কৰাৰ কাৰণে। আৰু আজিকালি কি হয়, কোনোবা এটুকু জেগাত যদি যাওঁ তেনেকৈ মানে ধৰক ক'ৰবাত বজাৰেই হওক বা তেনেকৈ ফাংচন এটাত হওক, তেনেকৈ ওচৰলৈ কিছু কিছু দৌৰি আহে ফটো একপিকে উঠিবলৈ, তেতিয়া মনটো আৰু ভাল লাগে, মাত দিয়ে। আৰু আৰু মই ভিডিঅ'টো যোগেদি আৰু এটা কথা কওঁ দেই আপোনালোকক, সকলোকে কৈছোঁ যোনসকলে মানে কয় আৰু মোক, সকলোকে কৈছোঁ, বহি লৈছোঁ ভালকৈ ৰ'ব দেই, কথাটো হ'ল মোক মানে কয় আৰু দেই, আপোনাক আমাৰ ঘৰলৈ মাতিবলৈ বেয়া লাগে, আমাৰ ঘৰটো এনেকুৱা, মোৰ অন্তৰত দুখ লাগে, আপোনালোকে তেনেকৈ নক'ব, কাৰণ ময়ো তেনেকুৱা ঘৰৰে, মনো ক'ত মোৰ একেবাৰে হেৰি আছে, ময়ো তেনেকুৱা আপোনালোকৰ নিচিনা বুলিয়ে মোক ভাবিব। মোক মানে তেনেকৈ ক'লে মোৰ অন্তৰত বহুত দুখ লাগে, মোক কয় আমাৰ ঘৰটো এনেকুৱা এনেকুৱা, সেইটো নক'ব, সেইটো ক'লে মই বহুত দুখ পাওঁ। আৰু মই সকলোতে মিলি যাওঁ, ময়ো তেনেকুৱা যেতিয়া মই সকলোতে মিলি যাওঁ, সেইটো মোক আপোনালোকে সেইটো অন্তৰত দুখ লৈ মানে ভাবি নাথাকিব মই বেয়া পাম, আপোনালোকৰ ঘৰলৈ গ'লে মোৰ কিবা অসুবিধা হ'ব, সেইটো একেবাৰে নাভাবিব। আৰু সেইটো ভাবিলেহে মোৰ দুখ লাগিব দেই। আৰু যোনসকলে মোক ক'ৰবাত দেখিলে ধুনীয়াকৈ মাত বোল কৰে, ধুনীয়াকৈ ওচৰলৈ আহি একপি ফটো উঠে আৰু আপোনাৰ ভিডিঅ' চাওঁ বুলি কয়, তেখেতসকলক অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ, বহুত ভাল লাগে। আৰু কিছু কিছু আহিবলৈ মন কৰে ওচৰলৈ, মানে কিছুৱে লাজ কৰে ভয় কৰে, সেইকাৰণে আৰু লাজ ভয় একো কৰিব নালাগে, ময়ো আপোনালোকৰ নিচিনাই মানুহ সাধাৰণ, গতিকে সকলোৱে যাতে মোক তেনেকৈ ক'ৰবাত দেখিলে ধুনীয়াকৈ মাত বোল কৰে। আৰু মই কেনেকুৱা আপোনালোকে ওচৰত পালে গম পাব, আৰু তাতকেনো কি ক'ম আৰু। আৰু কি জানেনে, এইকেইদিন মানে মোৰ কমেণ্ট মানে ভালকৈ ক'বই পৰা নাইকিয়া, লিখিবও পৰা নাই, আৰু অকণমান ইটো সিটো কামত ব্যস্ত, আৰু কমেণ্ট লিখিবলৈ হ'লে মোক নাই কমেও এঘণ্টা ডেৰ ঘণ্টা সময় লাগে, সেই সময়খিনি বৰ্তমান মোৰ হাতত নাই অহা কামত ব্যস্ত হৈ থকাৰ কাৰণে। সেইকাৰণে আপোনালোকে বেয়াও নাপাব মই কমেণ্টখিনি পঢ়িব পৰা নাই কাৰণে, ভাবিছোঁ কাইলৈৰ পৰা পঢ়িম আৰু কমেণ্টসমূহ, আৰু জন্মদিনৰ উইছ কৰিম, গতিকে সকলোকে কৈছোঁ দেই কাইলৈৰ পৰা মই নামসমূহ ধুনীয়াকৈ ক'ম আৰু জন্মদিনৰো উইছ কৰিম, যাৰ যাৰ জন্মদিন আছে মোক কমেণ্ট কৰিব আপোনালোকে, মই মানে উইছ কৰিবলৈ চেষ্টা কৰিম দেই। তাৰপিছত এতিয়া কৈছোঁ, যোনসকলে কমেণ্ট কৰিছিলে সকলোকে আকৌ এবাৰ ধন্যবাদ জনাইছোঁ। আৰু 7 মে'ত সদায় ভুল হৈ থাকে, 7 মে'ত যোনসকলৰ জন্মদিন সকলোকে মোৰ ফালৰ পৰা জন্মদিনৰ হিয়া ভৰা শুভেচ্ছা জনাইছোঁ। আৰু সকলোৰে এসাঁজ ধুনীয়াকৈ খাবলৈ মন যায়, সকলোৰে এসাঁজ ভালকৈ পিন্ধিবলৈ মন যায়, সকলোৰে ধুনীয়া ঘৰ এটাত থাকিবলৈ মন যায়, গতিকে সকলোকে যাতে এইখিনি মানে সকলোখিনি পূৰণ কৰক প্ৰভু ভগৱন্তই জীয়াই থকা দিনকেইটাত। আৰু মই সকলোৰে হৈ প্ৰাৰ্থনা কৰিছোঁ দেই, কাৰণ সকলোকে ভগৱানে মানে ভালেৰে ৰাখক, সকলোৰে যাতে মনৰ বাঞ্ছাটো পূৰণ কৰক, সেইখিনিয়ে। আৰু মোৰ ভিডিঅ'টো যোনসকলে চাই আছে, মোৰ ছাবস্ক্ৰাইবাৰসকলটো আছে, তাতে আকৌ যেতিয়া যোনসকলে নতুনকৈ চাইছে সকলোকে আকৌ এবাৰ ধন্যবাদ জনাইছোঁ। আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন মোৰ ভিডিঅ'সমূহনো কেনেকুৱা পায়, আৰু আপোনালোককনো কেনেকুৱা ভিডিঅ' লাগে, মই আৰু কি আৰু এইবিলাক এনেকৈ যেনেকৈ আছে তেনেকৈ ভিডিঅ'সমূহ কৰিলেই ভাল লাগে, আৰু মানে কি বুলি ক'ম আৰু। তাৰপিছতে আজি যদি ভিডিঅ'টো আপোনালোকক এইখিনি যিখিনি কথা কৈছোঁ, যিকেইটাকে যিকোনাকৈ দেখাইছোঁ, সেইখিনি যদি ভাল পালে, মোৰ কথাকেইটা যদি আপোনালোকৰ ভাল লাগিলে, অন্তৰ চুইছে মোৰ কথাকেইটাই, তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু কাইলৈ আহি আছোঁ আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ'ৰ সৈতে, গতিকে আজিলৈ বাই বাই,
শুভৰাত্ৰি।